নমস্কার, মোৰ প্ৰথমটো ইউটিউব চেনেলৰ ভিডিঅ'। মই আৰম্ভ কৰিব লৈছোঁ এখন প্লে স্কুলৰ পৰা, আৰু প্লে স্কুলখনৰ নামটো হৈছে জ্ঞানম। এয়া আপোনালোকে দেখিছে, ইয়াত আমাৰ বিভিন্ন ধৰণৰ ছবি আঁকি ৱাল পেইণ্টিং, প্লে হাউচত কেনেকুৱা ধৰণৰ ছবি থাকে, ল'ৰা ছোৱালীবিলাকে কি চাই ভাল পায়, তাৰ ওপৰতে অলপ ছবি আঁকিম, আপোনালোকে চাব। বৰ্তমান ৰামধেনু সাতোটা ৰঙৰ ৰং দি শেষ কৰিলোঁ। ইয়াৰ পাছত এই সাতটা ৰঙত ভাবিছোঁ যে ইয়াত ছানডে, মনডে, টিউজডে তেনেকৈ লিখি দিম বুলি ভাবিছোঁ সাতোটা ৰঙত। আপোনালোকে চাবলৈ পাব। পুনৰ আকৌ নেক্সট ছবিখনলৈ আগবাঢ়িছোঁ। উজ্জ্বল আৰু মই বৰ্তমান এই ছবিখন আঁকি আছোঁ। আৰু কমেণ্ট কৰিব, মোৰ নতুন যিহেতু চেনেল, সেই চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰিব, শ্বেয়াৰ কৰিব। আৰু কাৰোবাৰ যদি ছবি আঁকিবলৈ আছে তেতিয়াহ'লে মোৰ যোগাযোগৰ নম্বৰ দিয়া হৈছে, তাতে আপোনালোকে মোক যোগাযোগ কৰিব পাৰে। আৰু মই নতুন নতুন ভিডিঅ' আপোনালোকৰ মাজলৈ লৈ আহিম। ধন্যবাদ।